Hey everyone, welcome to my channel. মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰো সকলোৱে ভালে আছে। আজি দেখিবলৈ পাইছে মই নো মেকআপ লুক এটা ক্ৰিয়েট কৰিছো উইদাউট এপ্লাইং এনি ফাউন্ডেশন। এই মেকআপটো অতি সহজে কৰিব পাৰে। যেতিয়া মোৰ হাতত টাইম কম থাকে আৰু উলাই যাব লাগে তেতিয়া মই এই মেকআপটো কেৰি কৰো। এই মেকআপটো স্পেশালি কলেজ গাৰ্ল আৰু ওয়াৰ্কিং ওমেনৰ কাৰণে খুবেই বেছি ভাল। আপোনালোকে ডেইলি ওয়্যাৰ হিচাপেও কৰিব পাৰে। বৰ বিশেষ দেৰি নকৰি ভিডিঅ'টোলৈ আৰম্ভ কৰোঁ। প্ৰথমে মই ফেচটো ভালকৈ ৱাছ কৰি লৈছোঁ। এতিয়া মই ময়শ্চাৰাইজাৰ এপ্লাই কৰিছোঁ আৰু মই ভালকৈ মোৰ ফুল ফেচত ময়শ্চাৰাইজাৰ এপ্লাই কৰিম। সদায় মুখৰ লগত ডিঙিৰো হাইড্ৰেশ্যনৰ প্ৰয়োজন হয়, তো মই ডিঙিটো লগাম আৰু যদি ওলাই গৈ আছে বাহিৰলৈ তেতিয়াহ'লে ছানস্ক্ৰীন লগাবলৈ নাপাহৰিব। নেক্সট ষ্টেপ মই ফৰপিকটোৰ কনচিলাৰ ইউজ কৰিছোঁ আৰু এই কনচিলাৰটো মই এজ এ কাৰেক্টাৰ হিচাপে ইউজ কৰিম, কাৰণ এই কনচিলাৰটো অকণমান পিচ আণ্ডাৰটোন আছে কাৰণে ধুনীয়াকৈ ডাৰ্ক স্পটবোৰ মোৰ হাইড হৈ যায়। যিবোৰ ডাৰ্ক স্পট আছে, ডাৰ্ক চাৰ্কেল আছে, পিগমেণ্টেশ্যন আছে, সেইবোৰ হাইড কৰিবৰ কাৰণে এপ্লাই কৰিছোঁ। মই কাৰেক্টাৰ হিচাপে কনচিলাৰ ইউজ কৰি বেছি ভাল পাওঁ। নেক্সট ষ্টেপ মই লৰিয়েলৰ কনচিলাৰ ইউজ কৰিছোঁ আৰু এই কনচিলাৰ ছেটটো মোৰ একজেক্ট স্কিন টনৰ লগত মিলে, সেইকাৰণে ইউজ কৰিছোঁ। আপোনালোকে বহুত বেছি লাইট কনচিলাৰ ইউজ নকৰিব, নহ'লে কেকি আৰু পেচি লাগিব পাৰে। এই মেকআপ লুকটোত মই কোনো ধৰণৰ ফাউণ্ডেশ্যন ব্যৱহাৰ কৰা নাই। নেক্সট ষ্টেপ মই ফেচত অকণমান গ্লো দিবৰ কাৰণে মেকৰ হাইলাইটাৰ ইউজ কৰিছোঁ আৰু এই হাইলাইটাৰটো মই ফুল ফেচত এপ্লাই কৰিম এটা ভাল শ্বাইন আহিবৰ কাৰণে। এতিয়া মই অকণমান পাউডাৰ কণ্ট্ৰোল এপ্লাই কৰিছোঁ মোৰ ফেচটো শ্বাৰ্প লুক দিবৰ কাৰণে। এতিয়া মই মেকৰ কম্পেক্ট পাউডাৰ লৈ অকণমান পাউডাৰেৰে ছেট কৰি মোৰ বেছটো। আপোনালোকে যিকোনো কম্পেক্ট ইউজ কৰিব পাৰে। এতিয়া ব্লাছাৰ এপ্লাই কৰিছোঁ মোৰ ফেচত আৰু এইটো কিকো মিলানিৰ আইশ্বেডো আছিলে, মই ব্লাছাৰ হিচাপে এতিয়া ইউজ কৰোঁ। নেক্সট ষ্টেপ মই চুইচ বিউটিৰ এখন আইশ্বেডো প্লেট ইউজ কৰিছোঁ। ইয়াত লাইট ব্ৰাউন কালাৰৰ আইশ্বেডো কালাৰটো লৈ পেলাই মই গোটেই লিডত এপ্লাই কৰিম। নেক্সট ষ্টেপ মই ডাৰ্ক ব্ৰাউন কালাৰৰ আইশ্বেডোটো লৈ পেলাই লাইনাৰ লগোৱা ঠাইখিনিত এপ্লাই কৰিম। এতিয়া তলতো সেই লাইট ব্ৰাউন কালাৰৰ আইশ্বেডোটো এপ্লাই কৰিছোঁ, যিটো আইশ্বেডো প্ৰথমে মই আইলিডত লগাইছিলোঁ। এতিয়া মেবলিনৰ মাস্কাৰাৰে মই আই মেকআপটো কমপ্লিট কৰিম।
এতিয়া সেম হাইলাইটাৰ ইউজ কৰিছোঁ মোৰ আইবনত, চিকত, চিনত আৰু ফৰহেডত। এতিয়া মই নাইকাৰ লিপষ্টিকেৰে লুকটো কমপ্লিট কৰিম। এই লুকটোত ব্যৱহাৰ কৰা সকলোবোৰ প্ৰডাক্ট মই ডেছক্ৰিপশ্যন বক্সত মেনশ্যন কৰিম। আপোনালোকে যদি কিবা বুজি পোৱা নাই তাত গৈও চাব পাৰিব। তো এইটোৱে হৈছে ফাইনেল লুকটো চাই কেনেকুৱা পালে মোক জনাব। হোপ আপোনালোকে ভাল পালে, যদি ভাল পাইছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ মৰম পালে মই খুব বেছি ভাল পাম। আশা কৰিছোঁ আকৌ লগ পাম। এতিয়ালৈ বাই বাই।